প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে চিকেন বাটাৰ মছলা ৰেচিপি এটা লৈ আহিছোঁ। ষ্টেপ বাই ষ্টেপ সকলোখিনি দেখুৱাই গৈছোঁ, ভিডিঅ'টো শেষলৈকে চাই যাব। আহকচোন তেনেহ'লে বেছি দেৰি নকৰোঁ, আজিৰ ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। ৰেচিপিটোৰ বাবে মই ইয়াত 1 কেজি চিকেন ব্যৱহাৰ কৰিছোঁ। আপোনালোকে মাংসৰ পৰিমাণটো নিজৰ হিচাপত ল'ব। চিকেনখিনি ভালদৰে ধুই লোৱাৰ পাছত এতিয়া আমি মেৰিনেট কৰি ল'ম। তাৰ কাৰণে এয়া ডাঙৰ চামুচেৰে 3 পৰা 4 চামুচমান দৈ দিছোঁ। তাৰপিছতে দিছোঁ জোখমতে হালধিৰ গুড়ি, ডাঙৰ চামুচেৰে 1 চামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰ দিছোঁ। কাশ্মীৰী ৰেড চিলি পাউডাৰ দিলে কালাৰটো ধুনীয়া হয়, ইয়াত মই ফুড কালাৰ ব্যৱহাৰ কৰা নাই। লগতে দিছোঁ সৰু চামুচেৰে 1 চামুচ জিৰা গুড়ি আৰু ধনিয়া গুড়ি। সোৱাদ অনুসৰি নিমখ দিব। মই ইয়াত মেৰিনেট কৰোঁতে সৰু চামুচেৰে 1.5 চামুচ ব্যৱহাৰ কৰিছোঁ। ডাঙৰ চামুচেৰে 1 চামুচৰ জোখত হোৱাইট ভিনেগাৰ নাইবা নেমু ৰস ব্যৱহাৰ কৰিব। মই ইয়াত ভিনেগাৰ ব্যৱহাৰ কৰিছোঁ। লগতে দিছোঁ ডাঙৰ চামুচেৰে 1 চামুচ আদা নহৰু পেষ্ট। এতিয়া গোটেইখিনি ভালদৰে সানি ল'ম আৰু এতিয়া এইখিনি মই প্ৰায় 1-1.5 ঘণ্টামানৰ কাৰণে ঢাকি থৈ দিম, বা তাতকৈ আপোনালোকে বেছি সময়ো থ'ব পাৰে, কিন্তু 1 ঘণ্টামানটো এনেদৰে মেৰিনেট কৰিয়ে থ'ব। এতিয়া মই কেৰাহী এখন পাতি দিছোঁ আৰু কেৰাহী গৰম হোৱাত ইয়াতে অলপ ৰিফাইন তেল দিছোঁ। আপোনালোকে চিকেনখিনি বাটাৰতো ফ্ৰাই কৰিব পাৰে বা এনেদৰে ৰিফাইনতো ফ্ৰাই কৰিব পাৰে, মই ৰিফাইনতে কৰিছোঁ। এতিয়া তেলখিনি ভালদৰে গৰম হোৱাত ইয়াতে মেৰিনেট কৰি থোৱা চিকেনখিনি দি দিছোঁ। মই চিকেনখিনি 1.5 ঘণ্টাৰ কাৰণে মেৰিনেট কৰি থৈছিলোঁ আৰু এতিয়া এনেদৰে অলপ অলপকৈ দি এইখিনি অলপমান ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। প্ৰথমতে লৰাই নিদিব, এনেদৰে দি অলপ সময় থৈ দিব, তাৰ পাছতহে আপোনালোকে ইলুটি কৰি দিব। লগালগ লৰাই দিলে কেতিয়াবা ভাগি যাব পাৰে, যিহেতু বহুত ছফ্ট হৈ থাকে। আৰু গেছৰ ফ্লেমটো মিডিয়ামত ৰাখিব, একেবাৰে কমায়ো নথব আৰু একেবাৰে বঢ়ায়ো নাৰাখিব। এটা চাই 3-4 মিনিটমানৰ কাৰণে সিজিবলৈ দিয়াৰ পাছত এয়া মই লুটিয়াই দিছোঁ সাৱধানে। দেখিছে অলপ অলপ ৰং এটা আহিছে। এনেদৰে অলপ সময় মূৰে মূৰে লুটিয়াই থাকিলেই হ'ব। অলপমান ৰঙচুৱা হ'লেকে ভাজি ল'ম। প্ৰায় 80% মান আমি সিজাই ল'ব লাগিব আৰু বাকীখিনি গ্ৰেভিত সিজিব। এয়া প্ৰায় 10-12 মিনিটমানৰ পিছত আপোনালোকক দেখুৱাইছোঁ। দেখিছে খুব ভালদৰে ভজা হৈ গ'ল, ধুনীয়া কালাৰ এটাও আহিছে। এনেদৰে অকণমান খুচিও চাব পাৰে সিজিছে নে নাই, আৰু মাংসৰ টুকুৰাখিনি কিমানটো ডাঙৰকৈ বা সৰুকৈ লৈছে সেইটো হিচাপতো সময়টো লাগিব পাৰে, অলপ কম বেছি হ'ব পাৰে। মোৰ এয়া ভাজোতে 10-12 মিনিটমানতে হৈ গৈছে। এতিয়া মই এয়া নমাই ৰাখিছোঁ আৰু একে পদ্ধতিৰে বাকী থকা চিকেনখিনিও এতিয়া ফ্ৰাই কৰি ল'ম। এতিয়া 2 নম্বৰটো ষ্টেপলৈ আহিছোঁ। এয়া মই কেৰাহীত অলপমান ৰিফাইন তেল দিলোঁ আৰু লগতে অকণমান বাটাৰো দি দিছোঁ। তাৰপিছতে ইয়াত দিছোঁ গোটা মছলা। গোটা মছলাৰ ভিতৰত সৰু চামুচেৰে 1 চামুচ গোটা জিৰা, তেজপাত, লং, ইলাচি আৰু ডালচেনি লৈছোঁ। বাটাৰখিনি অলপ গৰম হোৱাৰ পাছতে ইয়াত গোটা মছলাখিনি যোগ কৰি দিছোঁ আৰু এতিয়া মছলাখিনি অকণমান ফুটিবলৈ দিব। ইয়াৰ পিছতে আমাক লাগিব অলপ বিলাহী আৰু পিঁয়াজ। ইয়াত মই ডাঙৰ চাইজৰ 5টা বিলাহী গুটি এৰুৱাই এনেদৰে ডাঙৰ টুকুৰাত কাটি লৈছোঁ। 2টা ডাঙৰ চাইজৰ পিঁয়াজ ডাঙৰকৈ কাটি লৈছোঁ, লগতে 3টামান কেঁচা জলকীয়া। এই ৰেচিপিটোত বিলাহীৰ পৰিমাণ পিঁয়াজতকৈ বেছিকৈ দিব আৰু মাংসৰ পৰিমাণ যিমান লৈছে সেইটো হিচাপত বিলাহী আৰু পিঁয়াজ, জলকীয়া এইখিনি মিলাই ল'ব। গোটেইখিনি এতিয়া মই ইয়াতে দি দিছোঁ আৰু অলপ সময় আমি ভাজি ল'ম। গেছৰ ফ্লেমটো মিডিয়াম কৰি ৰাখিছোঁ। বিলাহীৰ লগতে পিঁয়াজ এই গোটেইখিনি অলপ ছফ্ট হৈ যোৱালৈকে আমি ভাজি থাকিম। লগতে এমুঠিমান কাজু দিছোঁ। গোটেইখিনি এবাৰ লৰাই লৈছোঁ। অকণমান নিমখ দি দিছোঁ, তেতিয়া সোনকালে সিজিব। আৰু ঢাকনিখন লগাই এতিয়া এইখিনি ভালদৰে সিজাই ল'ম। এইদৰে ভাজি থকাৰ মাজতে মই ইয়াত যোগ কৰি দিছোঁ কেইফুটামান নহৰু আৰু সৰু এডোখৰ আদা। গোটেইখিনি ভালদৰে লৰাই এতিয়া আকৌ অলপ সময় সিজাই ল'ম। প্ৰায় এয়া কোমল হৈছে, মন কৰিছেই, আৰু 2-3 মিনিটমান ভাজিলেই হৈ যাব। এয়া মোৰ গোটেইখিনি ভালদৰে ভজা হৈ গ'ল। মন কৰিছে বিলাহী আৰু পিঁয়াজখিনি কোমল হৈ পৰিছে। এতিয়া গেছৰ ফ্লেমটো অফ কৰি দিলোঁ আৰু মছলাখিনি অলপ ঠাণ্ডা হ'বলৈ দিম। তাৰপিছতে মিক্সিত পেষ্ট কৰি ল'ম। পেষ্টটো বনোৱাৰ আগত এয়া মই যিখিনি গোটা মছলা আছিলে, তেজপাত 2 খিলা আঁতৰাই দিছোঁ। বাকী ডালচেনি, লং, ইলাচিখিনি আছে। আপোনালোকে যদি ফ্লেভাৰটো বেছি ষ্ট্ৰং হ'লে ভাল নাপায় বা পিছত যদি গৰম মছলা ব্যৱহাৰ কৰে
তেতিয়া সেই গোটা মছলাখিনি আঁতৰাই দিব। এয়া এতিয়া গোটেইখিনি মই মিক্সিতে দি লৈছোঁ। পৰিমাণটো সৰহ হ'লে দুবাৰো পিচি ল'ব পাৰে। আৰু এতিয়া পানী নিদিয়াকৈ এইখিনি পেষ্ট বনাব, যিহেতু বিলাহী দিয়া আছে, ধুনীয়াকৈ মিহি হৈ যায়। এতিয়া এই মছলাখিনি আপোনালোকে এনেদৰেও বনাব পাৰে, কিন্তু যদি আৰু বেছি স্মুথ হোৱাটো বিচাৰে গ্ৰেভিখিনি, তেতিয়া এইদৰে চেকনি এখনত অকণমান চেকি দিব, তেতিয়া বেছি ভাল হয়। এয়া মই গোটেই মিশ্ৰণখিনি চেকনিখনলৈ লৈ ল'লোঁ। অকণমান পানী দি এনেদৰে দি দিছোঁ গোটেইখিনি যাতে নষ্ট নহয়, আৰু এইদৰে চেকি লৈছোঁ। এইখিনি সময়তে আপোনালোকে অকণমান পানী যোগ কৰি ল'বও পাৰে, তেতিয়া এনেদৰে চালিবলৈ সুবিধা হয়। আৰু এয়া মন কৰিছে গোটেইখিনি চালি লোৱা হৈ গ'ল, আৰু যিখিনি বাকলিৰ ৰৈ গৈছিলে বা গোটা মছলাৰ গোটা অংশ থাকিছিলে সেয়া ছেপাৰেট হৈ গ'ল। এইখিনি এতিয়া আমি পেলাই দিম। এই ৰেচিপিটোত এই কামখিনি কৰোঁতেহে অকণমান সময় লাগে, বাকীখিনি খুব সোনকালেই হৈ যায়। এতিয়া আমি আহিছোঁ ফাইনেল ষ্টেপটোলৈ। এয়া যিখিনি চিকেন ফ্ৰাই কৰোঁতে তেল ৰৈ গৈছিলে, তাতে অকণমান বাটাৰ যোগ কৰি দিলোঁ, প্ৰায় ডাঙৰ চামুচেৰে 1 চামুচ। বাটাৰখিনি অলপ গলি অহাত সৰু চামুচেৰে 1 চামুচ কাশ্মীৰ ৰেড চিলি পাউডাৰ দিছোঁ, লগতে দিছোঁ অকণমান হালধি গুড়ি। হালধি দিওঁতে সাৱধানে দিব, যিহেতু আমি মেৰিনেট কৰোঁতেও দিছিলোঁ। এনেদৰে তেলতে হালধি আৰু কাশ্মীৰ ৰেড চিলি পাউডাৰটো দি দিলে গ্ৰেভিত কালাৰটো ভাল আহে, যিহেতু আমি ইয়াত ফুড কালাৰ ব্যৱহাৰ নকৰোঁ। এইখিনি ভালকৈ লৰাই লোৱাৰ পাছতে ইয়াত যিখিনি আমি মছলা ৰেডি কৰি ৰাখিছিলোঁ, সেই পেষ্টটো ইয়াতে ঢালি দিব, আৰু অলপ অলপকৈ দিব, যিহেতু এইখিনি অলপ ফুটি অহাৰ দৰে হয়। আৰু এইখিনি দিওঁতে গেছৰ ফ্লেমটো অলপ কমাই ৰাখিব। এতিয়া মিশ্ৰণখিনি খুব ভালকৈ লৰাই ল'ব, আৰু এই মছলাখিনি এতিয়া আমি বেছি সময় ভাজি থাকিব নালাগে, যিহেতু আগতীয়াকৈ ভাজি থোৱাই আছে। এতিয়া প্ৰয়োজন অনুসৰি আপোনালোকে পানী যোগ কৰি ল'ব, কিন্তু মন কৰিব বৰ বেছি পাতলীয়া কৰিও পেলাব নালাগে, যিহেতু অলপ ডাঠ হৈ থাকিলেহে বেছি ভাল লাগে। আৰু এয়া মই জোখমতে পানী দি ল'লোঁ। এতিয়া এটা উতল আহিবলৈ দিম, তাৰপিছতে আমি যিখিনি চিকেন ফ্ৰাই কৰি থৈছিলোঁ সেয়া দি দিম। কিন্তু তাৰ আগতে অকণমান গুড়ি মছলা মই যোগ কৰিছোঁ। সৰু চামুচেৰে 1 চামুচ ধনিয়া গুড়ি আৰু 1 চামুচ জিৰা গুড়ি, সামান্য পৰিমাণৰ নিমখ যোগ কৰিছোঁ। নিমখ দিওঁতে সাৱধানে দিব, যিহেতু আমি মাংসখিনি মেৰিনেট কৰোঁতেও দিছিলোঁ, লগতে মছলাখিনি যেতিয়া আমি পেষ্ট বনোৱাৰ আগত বিলাহী পিঁয়াজ এইখিনি ভাজিছিলোঁ, সেইখিনি সময়তো নিমখ দিছিলোঁ। সেইবাবে যিসকলে প্ৰথমবাৰৰ কাৰণে বনাইছে তেওঁলোকে নিমখ দিয়াৰ আগত পাৰিলে এবাৰ চেক কৰি ল'ব। এয়া গোটেইখিনি এবাৰ ভালদৰে মিলাই ল'লোঁ, আৰু এটা উতল আহিছে মন কৰিছে। এতিয়া ইয়াতে আগতে ফ্ৰাই কৰি ৰখা চিকেনখিনি দি দিছোঁ। এতিয়া আমি প্ৰায় 3-4 মিনিটমান আকৌ উতলিবলৈ দিলেই আমাৰ চিকেন বাটাৰ মছলা ৰেডি হৈ যাব। ইয়াত আৰু বিশেষ বস্তু দিবলগীয়া নাই। এইখিনি সময়ত খুব সোনকালে হৈ যায়, কিন্তু বাকী আগৰ কামখিনি কৰোঁতেহে অকণমান সময় লাগে। যিহেতু চিকেন বাটাৰ মছলা অকণমান মিঠা টেষ্টটো হ'লে ভাল লাগে, আৰু ইয়াতে ডাঙৰ চামুচেৰে 1 চামুচ মই চেনি যোগ কৰিলোঁ। চেনিটো আপোনালোকে নিজৰ হিচাপত অলপ কম বেছিকৈ ব্যৱহাৰ কৰিব পাৰে। গোটেইখিনি ভালদৰে এবাৰ লৰাই লৈছোঁ। এতিয়া ঢাকন লগাই ভালকৈ সিজিবলৈ দিম। গ্ৰেভিখিনি আৰু অলপ স্মুথ হ'বৰ বাবে আপোনালোকে ইয়াতে ডাঙৰ চামুচেৰে 1 চামুচমান ফ্ৰেছ ক্ৰীম ব্যৱহাৰ কৰিব পাৰে। মোৰ ফ্ৰেছ ক্ৰীম আনি থোৱা নাছিলে বাবে ইয়াত মই ব্যৱহাৰ কৰিছোঁ গাখীৰৰ সৰ 1 চামুচমানেই দিছোঁ। ভালদৰে ফেটি দিব, সেনেদৰে দিলেও খুবেই স্মুথ হয়। আৰু গোটেইখিনি ভালদৰে লৰাই লোৱাৰ পাছত একেবাৰে শেষত ইয়াতে যোগ কৰিছোঁ কচুৰি মেথি। কচুৰি মেথিখিনি এনেদৰে অলপ মোহাৰি পেলাই দি দিব, তেতিয়া গোন্ধটো খুবেই ধুনীয়া হয়, একেবাৰে ৰেষ্টুৰেণ্টৰ দৰে হয়। আৰু অকণমান বাটাৰো দি দিছোঁ, এইটো অপশ্যনেল হয়। গোটেইখিনি ভালদৰে এবাৰ লৰাই ল'লোঁ, আৰু এয়া আমাৰ চিকেন বাটাৰ মছলা ৰেডি হৈ গ'ল। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিলোঁ, আৰু অলপ বাতি এটালৈ উলিয়াই লৈছোঁ। এয়া মন কৰিছে টেক্সচাৰটো দেখি খুবেই ভাল হৈছিলে, আৰু খাবলৈও টেষ্টি হৈছিল। যিসকলে এই পদ্ধতিৰে আগতে ঘৰত বনোৱা নাই, এবাৰ নিশ্চয় বনাই খাই চাব, আৰু কেনে পালে কমেণ্ট কৰি জনাব। সদায় বাহিৰত খাই থকাতকৈ কেতিয়াবা আমি ঘৰতো এনেদৰে বনাই খাব পাৰোঁ। আশা কৰিছোঁ ৰেচিপিটো চাই ভাল পালে। যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব, লগতে শ্বেয়াৰ কৰি দিব। যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব, তেতিয়া আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপুনি পাই থাকিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।